মুখ্যমন্ত্ৰী মহোদয়, মই এইটোৱে মানে অনুৰোধ কৰোঁ যে তেওঁ যাতে মই মানে তেওঁৱে এইখন ঘৰৰ মানে মূল মানে সেই আছিলে, যিটো তেওঁৱে নোহোৱা হৈ গ'ল আৰু মোৰতো বিবাহ হ'ব আজি 7 মাহ হৈ গ'ল। এতিয়াতো মই মোৰ মা দেউতা আছে আৰু মোৰ গোটেই জীৱনটো পৰি আছে, কাৰণ মই কি কৰি চলাম, কাৰণ মোৰ মা দেউতাক চাব লাগিব। সেইটো কাৰণে তেওঁৰ ওচৰত মই সেইটোৱে প্ৰাৰ্থনা জনাওঁ যে এইটো মোৰ যাতে জীৱনটো পিছৰখিনি যাতে মই ভালকৈ চলাই নিব পাৰোঁ, সেইটোৱে মানে অনুৰোধ যাতে মোৰ পাৰ্মানেণ্টলি যাতে যিকোনো পোষ্টতে নহওক তেওঁক মোক কিবা এটা মোৰ সংস্থাপন দিয়া আৰু তেওঁৰ ওচৰত, সেইটোৱে মোৰ অনুৰোধ আৰু। মোৰ ল'ৰাটো ঢুকাই গৈছে, মোৰ তাত ক'ব লাগে একো নাই, কিন্তু এই বোৱাৰীটো যাতে ভৱিষ্যতে চলিব পাৰে, চলিব পৰাকৈ এটা সংস্থাপন এটা দিলে মই বেছি আনন্দিত হ'ম।